নাখাবি ভাদমাহ ভাদ মাহ বুলি ক'লেই মনলৈ আহে এক পবিত্ৰ চিন্তা এই ভাদ মাহতেই জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ লগতে তেওঁৰ প্ৰিয় শিষ্য মাধৱদেৱৰো তিৰুধান পিঠি এই ভাদ মাহতেই পালন কৰা হয় ভগৱান শ্ৰীকৃষ্ণৰ জন্ম তিথি জন্মাষ্টমী সেইবাবে এই মাহটো পবিত্ৰ মাহ হিচাপে গণ্য কৰা হয় সেয়ে ভক্তপ্ৰাণ লোকে পৰিয়ালৰ মংগল কামনাৰে এই মাহতে মাহ প্ৰসাদ ফল মূল আদিৰে শৰাই আগবঢ়াই সেৱা জনাই আশীৰ্বাদ লয় গাঁওখনো ইয়াৰ ব্যতিক্ৰম নহয় প্ৰতিটো বছৰৰ ভাদ মাহত বাপ সমস্ত আই মাতৃসকলকে ধৰি কণ কণ দেৱশিষলৈকে সকলোৰে আগমন ঘটে এই নামঘৰটিলৈ আচলতে এইটো আমাৰ সৰু নামঘৰ ইয়াৰ পৰা প্ৰায় দুই কিলোমিটাৰমান নিলগদ আছে আমাৰ বৰনামঘৰ মানে প্ৰত্যেক দিনাই বৃদ্ধ আই মাতৃসকলে বৰনামঘৰলৈ অহা যোৱা কৰাটো কঠিন হৈ পৰে সেইবাবে ৰাইজে আলোচনা কৰি এই নামঘৰৰ কাষত থকাসকলে এই নামঘৰতে কৃষ্ণনাম লোৱাৰ সিদ্ধান্ত দিলে আমাৰ গোটেই গাঁওখনৰ প্ৰায় সত্তৰ ঘৰ এশৰণ নাম ধৰ্মাৱলম্বী লোকে আজি বহু বছৰ ধৰি ভাগ ভাগ নোহোৱাকৈ এখনেই প্ৰাথমিক হিচাপে খ্ৰীষ্টনাম লৈ আহিছে আচলতে মানুহবোৰৰ মনবোৰ একতা আৰু সৰলতাৰে ভৰপূৰ তাৰে প্ৰমাণ হৈছে এই দৃশ্য চাওকচোন এই আইসকলে কেনেদৰে আমাক সহায় সাৰথী আগবঢ়াইছে আজি তাৰমানে আমি আই মাকিসকলক জলযোগেৰে আপ্যায়ন কৰিব ওলাইছোঁ এয়া তাৰে প্ৰস্তুতি চলি আছে প্ৰথমে মই কলপাতকেইখিলামান কাটি সাজু কৰি ল'লোঁ ইয়াৰ পাছত ঘৰৰে পাণকেইখিলামান আজৰি ল'লোঁ ৰাইজ এয়া পাণ বাঢ়ি ললোঁ এতিয়া নাৰিকল গুচাওঁ অলপ চুজিডাৰত নাৰিকল মিহলাই দিলে সোৱাদটো ভাল হয় নহয়নে ৰাইজ ইফালে আইসকলে চুজি ভজা কামত ব্যস্ত হৈ পৰিল চুজি ভজা হোৱাৰ পাছত ৰকা নাৰিকলখিনিও ভাজি লোৱা হ'ল এয়া চেনি দিয়া হ'ল আৰু এতিয়া ইয়াত ভজা চুজিখিনি ঢালি দিয়া হ'ব

এয়া চুজিখিনি এতিয়া ঠাণ্ডা হ'বলৈ ডলাখনৰ ওপৰত কলপাত পাৰি মেলি দিয়া হৈছে এইফালে লাড়ু থ'বলৈ এয়া বাচন সাজু কৰা হৈছে চুজিখিনি ঠাণ্ডা হোৱাৰ লগে লগে আইকেইগৰাকীয়ে লাড়ু বনাবলৈ আৰম্ভ কৰিলে নাখাবি এতিয়া লাড়ু বনোৱা কাম শেষ কৰি বাকী থকা চুজিখিনি বৰফিৰ আকৃতিত কাটি নামঘৰলৈ নিবলৈ সাজু কৰা হ'ল নামঘৰত উপস্থিত হৈ সেৱা এটা জনাই লাড়ুৰ বেগটো থৈছো মাত্ৰ তেনেতে এই দুগৰাকী আই মাতৃ আহি নামঘৰটো পৰিষ্কাৰ কৰিবলৈ আৰম্ভ কৰিলে আমি আহি কৰিম বুলি পেলাই নথৈ কেনেকৈ তেওঁলোকে নিজেই কৰিবলৈ ধৰিছে এয়াই তেওঁলোকৰ সৰলতা আৰু দয়ালু মনোভাৱতাৰ উদাহৰণ লাহে লাহে দুই এগৰাকীকৈ আইমাতৃ আহিবলৈ ধৰিলে ইয়াৰ পাছত নাম প্ৰসংগ আৰম্ভ হ'ল 这是代表。<noise> সামৰিলে এতিয়া সকলোৱে দিহানাম গাবলৈ সাজু হৈছে চাহ হৈছেনে চাহ দিহানাম গাই শেষ হোৱাৰ পাছত আমি আইসকল আৰু প্ৰভু ঈশ্বৰৰ চৰণত সেৱা জনালোঁ ইয়াৰ পাছত সকলোকে জলযোগ আৰু চুজি আপ্যায়ন কৰা হ'ল হালাই ৰাইজ এতিয়া ছয় বাজিলেহি সকলো ঘোঁৰা ঘূৰি গল কঁকাল ঘূৰি বিষাই গৈছে আজি থৈছো আৰু দেই কৃষ্ণ